Good morning, friends. Welcome to my YouTube channel, English Dictionary. I start the video, this word controversial. Nirasamis means bibad sombondhiyo apotti janok, apotti karok, takka, tarka, vitarka, bibad apotti, apotti kor, protibad kor, uttar kori khandan kor, protibad janok. Next I say contumes. Yartho I say abhoigya kor. আমত মইমত হুকুম নমনা অবৈধ রূপে অবৈধতা মইমতালি আদালতৰ হুকুম অবৈজ্ঞা মইমতালি উদ্ধতালি অবৈজ্ঞা কাকু তুষ নকৰা নেক্সট আহিছে কনফিউজ ইয়াৰ অৰ্থ হৈছে ঠেতেলা খোৱা আঘাত কনন্ড্ৰাম ইয়াৰ অৰ্থ হৈছে এক ৰকম হাতৰ টান প্ৰশ্ন কনভেল এজ ইয়াৰ অৰ্থ হৈছে গাত টঙা নৰিয়াৰ পৰা উঠ ক্ৰমে নৰিয়া ভাল হৈ অহা অৱস্থা সুস্থতা নৰিয়া পৰ উঠা গা টঙোৱা কনভিকশ্যন ইয়াৰ অৰ্থ হৈছে পনীয়া বস্তুৰ মাজে দি তাম বা তাৰিত সঞ্চালন কৰা নিয়ম কনভিন ইয়াৰ অৰ্থ হৈছে মানুহ চপা মানুহ গোটা চাপ গোটখা সভাপাত ৰাইজ চপা উঠা কনভিনিয়েণ্ট ইয়াৰ অৰ্থ হৈছে উপযুক্ত সুবিধাজনক সুচল সুবিধা চল জুতি সুবিধামতে চল ভুজি কনভেণ্ট ইয়াৰ অৰ্থ হৈছে উদাসীন ধৰ্ম সমাজ ধৰ্মাশ্ৰম নেক্সট হৈছে কনভেনশ্যন ইয়াৰ অৰ্থ হৈছে কোনো বিশেষ কথাৰ বাবে গোট খোৱা প্ৰতিনিধিসকলৰ সভা খন্তিকীয়া সন্ধি দেখাচাৰ নিজেই পাতি লোৱা পৰস্পৰে লগ লাগি স্থিৰ কৰা চলিত দেখাচাৰ নেক্সট আহিছে কনভাৰ্ছ ইয়াৰ অৰ্থ হৈছে একে ঠাইলৈকে পুনাই যা একেফাললৈকে চাপিয়া মুখামুখি হৈ একেফাললৈ অহা নেক্সট আহিছে কনভাৰ্ছেটিয়নে ইয়াৰ অৰ্থ হৈছে পৰস্পৰে কথা বতৰা পাতিবলৈ কৰা সভা আলোচনী সভা নেক্সট আহিছে কনভাৰ্ছ ইয়াৰ অৰ্থ হৈছে আলাপ কৰ কথা বতৰা হ আলাপি জ্ঞাত পৰিচিত পটু বুজ থকা নিপুণ পাৰ্গত কথা বতৰা কথোপকথন আলাপ কথোপকথন সম্বন্ধীয় কনভাৰ্ছ যিটো বিপৰীত বা উভতা বিপৰীত উভতা উভতাকৈ পৰিৱৰ্তন সলনি নেক্সট আহিছে কনভাৰ্ট ইয়াৰ অৰ্থ হৈছে আন ধৰ্ম দীক্ষিত লোক এটা ধৰ্ম এৰি আন এটা লোৱা মানুহ পৰিৱৰ্তন কৰ সলা আন কামত লগা পৰিৱৰ্তনীয় সলনি কৰিব পৰা আজিলৈ ভিডিঅ'টো ইমানতে সামৰি মাৰিছো অহা খণ্ডত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে এইখিনিতে কওঁ যি সকলোকে মোৰ এই ভিডিঅ'সমূহ চাইছে তেওঁলোকে যাতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰে আৰু লগতে যিসকলে মোৰ এই ভিডিঅ'সমূহ ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে যাতে প্লিজ ছাবস্ক্ৰাইব কৰি মোৰ এই ভিডিঅ'সমূহ আগবঢ়াই নিয়াত সহায় কৰে ধন্যবাদ